chorus hai. Rolik, yahan shauk khushiyon ke hote hain hazar celebration. Maithan TMT 600, nirman aur mandando. Candid dusting powder, one expert solution for four skin problems. Sangeeta ko aro kiman deri lagibo tohotor palohi aro ro mu deri hoise please opoman roide please ami goi pami etia driver khunkale bola sao etu luasun etu nia aro niti niyomare dibade e niti niyomo kotha kuboi na lage ekebae bhabe bhaktiye dim aro basun eketao di diba hobo de কোনমান মাত দিবছন ককছন উসর কোরবাত ভাড়া ঘর আছে নেকি ইউ নে জানিম নহয় আপনি অকনমান আগত গৈ খব ককছন ভাল বাৰু আহিছো দিও ও হুনকছন আয়ো ইমান ধুনু ধুনু সালি এজনি কি নাম তোমার নু বাবা বাবা বড় ধুনিয়া নাম দে হেই কথাটা কম বেয়া পাবনি ক পুলিশের জন তো ভাল আছে নেকি বাৰু নাই না লাগে রবা আগরে ঠাই খিনলে গৈ লছু কি ঠিক লড়াজন নহব তো পারে কিন্তু মুখ দেখলেই যে কি পলাব তুমি তার সরে নগলে হল তুমি দূর উপর চাই থাকিবা লড়াজন যদি হয় আমি ইমিডিয়েটলি পুলিশে খবর কৰি দিম মুৰ কিবা ভয় হে লাগিছে রাগিনী পলকা তুমি ভয় নকৰিব মই তোমাৰ লগত আছো ড্রাইভার স্পীডত বোলা জনক লগ পালেই হয় আৰু ছোৱালীজনী যেন ঘূৰি আহে অলকা জীৱনলৈ প্ৰভু আহক আহক বুঢ়া কোন আহিছে চাওকচোন মই চিনি পোৱা নাই আমি বিচাৰি থকা ছোৱালীজনী মানে আপুনি বহকচোন লৰা বা ছোৱালী এজনী বিচাৰি থকা নাছিলো জানো আপুনি বহকচোন ক'ত পালা তুমি ৰাস্তাতে মই এটা ভাড়াঘৰ বিচাৰি আহিছিলো এওঁ ক'লে আপোনালোকে বোলে ডাঙৰ বিপদত পৰিছে হয় হয় মানে আজি আমি সৰু ল'ৰা ছোৱালী এটাক পায়স অকণমান খুৱাম বুলি ভাবিছিলোঁ
সেয়েহে আমি কিন্তু বেছি দেৰি কৰিব নোৱাৰোঁ। আজিৰ ভিতৰতে ঘৰটো বিচাৰি উলিয়াবই লাগিব। নাই নাই, দেৰি নহয়, সব ৰেডি কৰা আছে। চেনি, আহাচোন। মেম, আমি অফিচলৈ যামনে? নাই, নালাগে। আগতে অলকাক তিনিআলিত নমাই থৈ আহোঁগৈ বোলা, তাৰপিছত অফিচলৈ যাম। ঠিক আছে। জীৱনত প্ৰথমবাৰৰ বাবে এনেকুৱা এখন ঘৰত সোমালোঁ। মানুহ পালোঁ, টকাও পালোঁ। এইবোৰ চব তোৰ কাৰণে আছে। হেই ছোৱালীজনীয়ে কি কৈছিল? তাইও একো ধৰিবই নোৱাৰিলে। মোৰ মতে সি এইবোৰ গম পোৱা নাই। তই কেনেকৈ জানিলি? মেম, আমি অফিচলৈ যামনে? নাই, নালাগে। আগতে অলকাক তিনিআলিত নমাই থৈ আহোঁগৈ বোলা, তাৰপিছত অফিচলৈ যাম। ঠিক আছে। এয়া খোৱা পানী, খুৱাই দিয়কচোন। হাত ধুৱাই দিয়ক। ঠিক আছে, আমি এতিয়া গৈ থাকোঁ। অকণমান ৰ'বচোন, অকণমান বাৰু। ঠিক আছে, পানী অকণমান খাই লোৱা। চেনি, তুমি অকণমান আহিবাচোন। অ', গামোচাখন ইয়াতে থলোঁ দেই। আপোনালোক অকণমান বহকচোন। ঠিক আছে। ভাল বাৰু। চেনি, সুদা মুখে পঠিয়াবলৈ বেয়া লাগিছে নহয়। গামোচা এখনকে দিম বুলি ভাবিছিল, বেয়া হব নেকি বাৰু? ইউ, কিয় বেয়া হব বাৰু? এইটোতো আমাৰ নিয়মৰ ভিতৰৰে কাম। ভাল হব, ভাল হব। বৰ বেছি ভাল গামোচা নাই এইখন। এইখনো বেয়া গামোচা নহয় দিয়ক। নিয়ম বুলি কথা এষাৰ আছে নহয়। মোৰ আকৌ আশীৰ্বাদ দিয়াৰ অভ্যাস নাই নহয়। এনে হাতটো ফুৱাই দিয়ক আৰু। তোমালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হ'ব। হ'ব আই কথা।
থাকা আৰু আমি এতিয়া গৈ থাকো। এইখিনি লওকচোন। বৰ ডাঙৰ উপকাৰ এটা কৰিলে দেই। ভাল বাৰু, আহিছো। যাবা দেই তাতা। আহিছো। জীৱনত প্ৰথমবাৰৰ বাবে এনেকুৱা এখন ঘৰত সোমালোঁ। মানুহ পালোঁ, টকাও পালোঁ। এইবোৰ চব তোৰ কাৰণে আছে। জীৱনত প্ৰথমবাৰৰ বাবে এনেকুৱা এখন ঘৰত সোমালোঁ। মানুহ পালোঁ, টকাও পালোঁ। এইবোৰ চব তোৰ কাৰণে আছে। অলকা, যাবা দিয়া। মানে চা, সিটো ছোৱালীজনীক চিনি নাপায়, তহঁতিও গৈ পোৱা নাই। সি কেনেকে জানিব তহঁতি যে তাক বিচাৰি আছ? সেইটো হলেতো ভালেই, কিন্তু কেনেবাকৈ যদি সিহঁতে গম পায় তেতিয়াহে ডাঙৰ বিপদ হ'ব। আৰু যদি সিহঁত একেবাৰে গুৱাহাটীৰ পৰা গুচি যায়, আমি সিহঁতক আৰু কেতিয়াও লগ নাপাম। তই চিন্তা নকৰিবি অ, ভগৱান আছে নহয়, চকু মেলি চাব। বিশ্বাস ৰাখিলে ভগৱানে কেতিয়াও বিপদত নেপেলে। আজি কথাটোকে চাচোন, ৰাতিপুৱা আমি ল'ৰা ছোৱালী বিচাৰি হাইৰাণ হৈ আছিলোঁ, কিন্তু সময়ত কেনেকৈ ছোৱালীজনী পাই গ'লো দেখিলি? তাৰমানে আজি নিয়মৰ কামখিনি কৰালি? অঁ, তো ছোৱালীজনী ক'ত পালি? ঘৰতে ওলালেহি, মানে ঘৰতে নহয়, মই মন্দিৰৰ ফালে ওলাই গৈছিলো, গেটৰ মুখতে পালো নহয়। মাকৰ সতে ভাগৰ বিচাৰি ঘূৰি ফুৰিছিল। আমাৰ বিপদৰ কথাটো কলো, মাকো মান্তি হল, ঘৰলৈ মাতি আনি নিয়মৰ কামখিনি কৰি পেলালো আৰু। ভগৱানৰ ওপৰত মোৰ বিশ্বাস আছিল, সেইকাৰণে পাই গলো। তোকো কৈছো, তেওঁৰ ওপৰত বিশ্বাস ৰাখিলে কেতিয়াও ন্যাস নকৰে। চোৱাচোন বৌ, মাত্ৰ অকণমান সময়ৰ বাবে কেনেকৈ ল'ৰাটো বাচি গ'ল? চিন্তা নকৰিবা, বেছি দিন সি আৰু বাচি থাকিব নোৱাৰে। পলাই যায় বুলিয়েতো ভয়। নাই নাই, পলাই নাযায়, পলাই যোৱা হ'লে সি আগতেই গুচি গ'লহেঁতেন ইয়াৰ পৰা। মই এটা কথা বুজি পোৱা নাই, বেবীটো ৰাখি তেওঁলোকৰ কি লাভ হৈছে? মাকৰ ওচৰৰ পৰা কাঢ়ি আনি বেবীটো কিয় ডাঙৰ দীঘল কৰিছে? এইবোৰ মানুহক বুজি পোৱাটো সহজ কথা নহয়। অলকাই কোৱা নাছিল জানো তেওঁলোকে বেবীটোক ক'ৰবাত বিক্ৰী কৰাৰ কথা চিন্তা কৰিছিল? তেনেকুৱা হ'লেতো সৰুতে দিব, ডাঙৰ হোৱালৈ ৰৈ থাকিব জানো? কি জানি এনেকুৱা কিবা এটা ঘটিল যাৰ বাবে তেওঁলোকে সন্তানটো দিবই নোৱাৰিলে মানুহজনক।
নেকি? কি? আমি ইয়ার পৰা গুছি যাও নেকি? কলৈ যাবি? এ যাম আৰু কৰবাত জৰহাট তিনচুকীয়া ডিব্ৰুগড়। এবৰত গৈ এনুকা বিজনেছ কৰিব পাৰিবি? ইয়াত থকাটো ভয় হৈছে সু। অকণমান মাত দিবচোন। হয় কওকচোন। অলকাৰ বেবীটো ইয়াতে আছে। তুমি কেনেকৈ জানিলা? খোজ সহযোগ করলে রোলিক ইহা শো খুশিও কে হতে হ্যাঁ হাজার সেলিব্রেশন মাইথান টিএমটি 600 নির্মাণর মানদণ্ড ক্যান্ডিড ডাস্টিং পাউডার ওয়ান এক্সপার্ট সলিউশন ফর ফোর স্কিন প্রবলেমস।